নমস্কাৰ মজিতৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে এছামিছ চেনেল ইউটিউব চেনেল বন্ধুসকল পলকতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, 4,000 টকা উৎকোচ লোৱাৰ অভিযোগত হাতে লোটে গ্ৰেপ্তাৰ হ'ল অসম সচিবালয়ৰ কৰ্মচাৰী সীমা দেৱী। উৎকোচ লৈ হাতে লোটে ধৰা পৰিল জনতা ভৱনৰ কৰ্মচাৰী। জনতা ভৱনৰ বৰলেন কল্যাণ বিভাগৰ ছিনিয়ৰ এছিষ্টেণ্ট আৰক্ষীৰ জালত পৰিছে। মহিলা কৰ্মচাৰীগৰাকীক ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন আটক কৰে। 4,000 টকা উৎকোচ লওঁতেই হাতে লোটে ধৰা পৰিল কৰ্মচাৰীগৰাকী। জনতা ভৱনৰ ডি ব্লকৰ তৃতীয় মহলাৰ পৰা আটক কৰা হৈছে। কৰ্মচাৰীগৰাকীয়ে উৎকোচ হিচাপে বিচাৰিছিল 10,000 টকা। পৰৱৰ্তী খবৰ, এতিয়াৰ পৰা অসমত অসম বন্ধ ঘোষণা কৰিলে বিপদত পৰিব সংগঠন। বন্ধ ঘোষণা কৰা সংগঠনে ভৰিব লাগিব বন্ধৰ ক্ষতিপূৰণ। এই ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত বন্ধ হ'ব অসম বন্ধ। বন্ধ সংস্কৃতি ৰদ কৰাৰ বাবে কঠোৰ হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কোনো সংগঠনে বন্ধ ঘোষণা কৰিলে ভৰিব লাগিব ক্ষতিপূৰণ। 24 ঘণ্টাত যিমান ক্ষতি হ'ব সিমান ক্ষতি উভতাই দিব লাগিব বন্ধ দিয়া সংগঠনে। বন্ধ ঘোষণা কৰা সংগঠনসমূহক আহ্বান মুখ্যমন্ত্ৰীৰ। জয়াই অসম কোৱাসকলৰ বন্ধ দিয়াৰ অধিকাৰ নাই। আইন হাতত তুলি নল'বলৈ সংগঠনসমূহক আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, ৰাজ্যৰ শিক্ষিত নিবনুৱাসকলৰ বাবে ভাল খবৰ। 10 মেৰ ভিতৰত ৰাজ্যত পূৰণ কৰা হ'ব হাজাৰ হাজাৰ খালী পদ। নিবনুৱাৰ বাবে ভাল খবৰ আনিলে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। 10 মেৰ ভিতৰত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে দিব চৰকাৰী চাকৰি। শিক্ষা বিভাগত 25,000 চাকৰি। 10 মেৰ ভিতৰত এই চাকৰি প্ৰদানৰ লক্ষ্য লৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। স্বাস্থ্য বিভাগত খালী হৈছে 5,000 চাকৰি। 1 আৰু 2 মেৰ ভিতৰত এইসমূহ নিযুক্তি প্ৰদান কৰা হ'ব। আৰক্ষী বেটেলিয়নত 5,000 নতুন পদৰ সৃষ্টি হৈছে। অসম আৰক্ষীত সৰ্বমুঠ 16,000 পদত নিযুক্তি দিয়া হ'ব। 10 মেৰ ভিতৰতেই এইসমূহ নিযুক্তি দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, এপৰ দ্বাৰা নিলাম মুছলমান মহিলা, বুল্লি বাইক লৈ উত্তাল দেশ। নৱবৰ্ষৰ আদৰণি আৰু উদযাপনৰ সময়তে সামাজিক মাধ্যমত এক বিশেষ এপ্লিকেশ্যনে চাঞ্চল্যৰ সৃষ্টি কৰিছে। যিটো এপৰ যোগেদি কেৱল মুছলমান মহিলাক টাৰ্গেট কৰি সামাজিক মাধ্যমত অপমান কৰাৰ চাঞ্চল্যকৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ অনুসৰি এই এপ্লিকেশ্যনটোৰ জৰিয়তে মুছলমান মহিলাসকলৰ সন্মতি অবিহনে অৰ্থাৎ গোপনে ফটো আপলোড কৰি নিলাম কৰা হৈছে। নিজৰ পৰিচয় গোপনে ৰাখি এই এপ ব্যৱহাৰকাৰীয়ে তেওঁলোকৰ একাউণ্টৰ পৰা সহ মুছলমান মহিলাৰ ফটো আপলোড কৰি নিলাম কৰে। এইদৰে নিলাম কৰাৰ পিছতে শ্বেয়াৰ কৰা পষ্টটোৰ তলত অতি অশ্লীল আৰু ঘৃণনীয় মন্তব্য কৰা পৰিলক্ষিত হৈছে। শনিবাৰ অৰ্থাৎ নৱবৰ্ষৰ প্ৰথম দিনটোতে এগৰাকী ভুক্তভোগী মুছলমান মহিলা সাংবাদিকে এই ঘটনাটো সামাজিক মাধ্যম টুইটাৰ যোগে প্ৰকাশ কৰাৰ পিছতেই সমগ্ৰ ঘটনাক্ৰমে পোহৰলৈ আহিছে। মহিলা সাংবাদিকগৰাকীৰ বাহিৰেও আৰু বহু সামাজিক পৰিচয় থকা মুছলমান মহিলাৰ ফটো আপলোড কৰি নিলাম কৰা হয় আৰু অতি অশ্লীল মন্তব্য প্ৰদান কৰা হয়। মুছলমান মহিলা সাংবাদিকগৰাকীয়ে বুল্লি বাইৰ এপৰ জৰিয়তে নিজৰ নিলাম হোৱা এখন ফটো শ্বেয়াৰ কৰি টুইটাৰ হেণ্ডেলত আন আন মুছলমান মহিলাসকলক উদ্দেশ্যে কয় যে এগৰাকী মুছলমান মহিলা হিচাপে আপুনি ভয় শংকা আৰু ঘৃণাৰে নতুন বছৰটো আৰম্ভ কৰিব লাগিব। উল্লেখযোগ্য যে কিছুমাহৰ পূৰ্বে চুল্লি ডিলছ নামৰ এটা তদ্ৰূপ অনলাইন এপ্লিকেশ্যনৰ যোগেদিও মুছলমান মহিলাসকলক টাৰ্গেট কৰা হৈছিল। বিশেষকৈ মহিলাসকলক লক্ষ্য কৰি সাম্প্ৰদায়িক বিদ্বেষ বিয়পোৱাৰ দৰে জঘন্য কাম কৰা হৈছিল। অৱশ্যে চুল্লি ডিলছে ব্যাপকৰূপে প্ৰহাৰ লাভ কৰাৰ পূৰ্বে কেন্দ্ৰীয় তথ্য প্ৰযুক্তি মন্ত্ৰণালয়ে ইয়াক অৱৰোধ কৰিবলৈ সক্ষম হয়। ইফালে 1 জানুৱাৰীত খুব কম সময়ৰ ভিতৰতে বুল্লি বাইৰ এপৰ জৰিয়তে এনেধৰণৰ দ্বিতীয়টো ঘটনা পোহৰলৈ অহাৰ পিছতে সমগ্ৰ ঘটনাটো সামাজিক মাধ্যমত ব্যাপক চৰ্চা লাভ কৰিছে। বিৰোধী দল কংগ্ৰেছে অতি শীঘ্ৰে বুল্লি বাইৰ বিৰুদ্ধে চৰকাৰক ব্যৱস্থা ল'বলৈ দাবী জনায়। কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে চৰকাৰক ইয়াৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণৰ দাবী জনায়। কাৰোবাক অনলাইনত বিক্ৰী কৰাৰ দৰে জঘন্য কামত সক্ৰিয় হোৱা চাইবাৰ চক্ৰটোৰ বিৰুদ্ধে আৰক্ষীয়ে তাৎক্ষণিকভাৱে ব্যৱস্থা লওক। প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা কংগ্ৰেছ নেতা শশী থাৰুৱে এইদৰে কয়। শিৱসেনাৰ সাংসদ প্ৰিয়ংকা চতুৰ্বেদীয়ে কেন্দ্ৰীয় তথ্য প্ৰযুক্তি মন্ত্ৰী অশ্বিনী বৈষ্ণৱক
চুল্লি ডেলছৰ দৰে এপৰ জৰিয়তে বাৰে বাৰে মহিলাসকলক টাৰ্গেট কৰি ব্যাপক বিদ্বেষ আৰু সাম্প্ৰদায়িক বিষবাস্প বিয়পাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ দাবী কৰিছে। প্ৰিয়ংকা চতুৰ্বেদীয়ে লগতে ইয়াক অতি লজ্জাজনক বুলি মন্তব্য কৰিছে। যোৱা দুটা দিনত টুইটাৰত এই বুল্লিবাই এপৰ ঘটনাটোৱে ট্ৰেণ্ডত থকাও পৰিলক্ষিত হৈছে। টুইটাৰ ইউজাৰসকলে বুল্লিবাই এপ আৰু ইয়াৰ সৈতে জড়িত লোকৰ বিৰুদ্ধে শীঘ্ৰে দৃষ্টান্তমূলক আইনী ব্যৱস্থা লোৱাৰ দাবী উত্থাপন কৰিছে। আনহাতে এই ঘটনাটোৱে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চৰ্চা লাভ কৰিছে। বিবিচি অৱ জাজিৰা আদিত স্থান লাভ কৰা দেখা গৈছে। ইফালে কেন্দ্ৰীয় তথ্য প্ৰযুক্তি মন্ত্ৰী অশ্বিনী বৈষ্ণৱে বুল্লিবাইৰ বিৰুদ্ধে ব্যৱস্থা লোৱা বুলি প্ৰকাশ কৰিছে। মন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি শনিবাৰেই এই বিতৰ্কিত এপটো অৱৰোধ অৰ্থাৎ ব্লক কৰা হৈছে। গীত হাবে শনিবাৰে পুৱাৰ ভাগতে এই এপটো ব্লক কৰে আৰু চি আৰ টি আৰু আৰক্ষীয়ে যৌথভাৱে সমগ্ৰ বিষয়টো তদন্ত প্ৰক্ৰিয়া আগুৱাই নিছে। মন্ত্ৰী বৈষ্ণৱীয়ে এই এপৰ সৈতে জড়িত সকলকো অতি কঠোৰ শাস্তি দিয়া হ'ব বুলিও আশ্বাস প্ৰদান কৰিছে। আনহাতে ভুক্তভোগী মহিলা সাংবাদিকগৰাকীয়ে ঘটনাৰ সন্দৰ্ভত অতি ক্ষিপ্ৰতাৰে দিল্লী আৰক্ষী চাইবাৰ চেলত অভিযোগ দাখিল কৰে। দিল্লীৰ লগতে মুম্বাইতো আৰক্ষীয়ে বুল্লিবাই এপৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। দিল্লী আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধি আইনৰ 509 ধাৰাৰ অধীনত গোচৰ ৰুজু কৰিছে। এতিয়া প্ৰশ্ন হয়, কিয় বাৰে বাৰে মুছলমান মহিলাসকলক লক্ষ্য কৰি জঘন্য কাণ্ডবোৰ সংঘটিত কৰা হৈছে? বিজেপি চৰকাৰৰ ছত্ৰচায়ত বৃদ্ধি পোৱা সাম্প্ৰদায়িক তথা ইছলাম বিৰোধী শক্তিয়ে এই কাম কৰা বুলি ধাৰণা কৰা হৈছে। ইণ্টাৰনেটৰ জৰিয়তে সাম্প্ৰদায়িক বিষবাস্প বিয়পাই দেশত অশান্তি সৃষ্টি কৰিবলৈ অহৰহ প্ৰচেষ্টা চলোৱা এই অশুভ শক্তিটোক কেন্দ্ৰীয় চৰকাৰে নাকি লগাব পাৰিবনে? এই প্ৰশ্নটোৱে সমগ্ৰ দেশজুৰি এতিয়া চৰ্চা লাভ কৰিছে। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ দিয়া নহয় লকডাউন, গোলাঘাটত এই ঘোষণা ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। ৰাজ্যত পুনৰ নহয় লকডাউন, অমিক্ৰনক লৈ ৰাজ্যবাসীয়ে চিন্তা কৰিবলগা বিশেষ একো নাই, গোলাঘাটত এই ঘোষণা ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। লগতে ৰাজ্যৰ স্বাস্থ্য বিভাগ কভিডৰ বিৰুদ্ধে যুঁজিবলৈ সম্পূৰ্ণৰূপে সাজু বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে 600 অক্সিজেনযুক্ত বিছনা, 1000 আই চিইউযুক্ত বিছনা, 9000 বিছনা আৰু 25000 ৰোগীক চিকিৎসা প্ৰদানৰ বাবে স্বাস্থ্য বিভাগে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। তাৰোপৰি দেশজুৰি অমিক্ৰনৰ সংক্ৰমণ হৈ থকাৰ সময়তে ইয়াৰ বিৰুদ্ধে মোকাবিলা কৰিবলৈ স্বাস্থ্য বিভাগ সষ্টম হৈ থকা বুলিও মন্তব্য কৰে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। উল্লেখযোগ্য যে 3 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা 15-18 বছৰীয়া কিশোৰ কিশোৰীৰ ভেকচিন প্ৰদান প্ৰক্ৰিয়াৰ বুজ লোৱাৰ উদ্দেশ্যে গোলাঘাটৰ চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়কে আদি কৰি বিভিন্ন বিদ্যালয়ত উপস্থিত হয় স্বাস্থ্যমন্ত্ৰীগৰাকী। লগতে বৈজ্ঞানিকৰ সম্পূৰ্ণ দিহা পৰামৰ্শ অনুসৰি শীঘ্ৰে শিশুসকলকো ভেকচিন প্ৰদান কৰা হ'ব বুলি মন্তব্য কৰে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। পৰৱৰ্তী খবৰ, এতিয়াৰ পৰা এমাহৰ ভিতৰতে পাব পুলিচ ভেৰিফিকেশ্যন আৰু পাছপৰ্ট ভেৰিফিকেশ্যন, এই ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এমাহৰ ভিতৰতে পাব পুলিচ ভেৰিফিকেশ্যন আৰু পাছপৰ্ট ভেৰিফিকেশ্যন। এতিয়াৰ পৰা পুলিচ ভেৰিফিকেশ্যন আৰু পাছপৰ্ট ভেৰিফিকেশ্যন বিচাৰি হাবাদুৰি খাব নালাগে, ক্ষিপ্ৰগতিৰে কাম কৰিব লাগিব অসম আৰক্ষীয়ে। দুৰ্ঘটনা হ'লে আৰক্ষীয়ে দি আহিব লাগিব মৃত্যুৰ প্ৰমাণ পত্ৰ। দুলীয়াজনত সংবাদমেল যোগে এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, হৰিহৰ দুলিতে ভূত, ঔষধ চুৰিৰ অপৰাধত GMCHৰ মাল্টি স্পেচিয়েলিটি হাস্পাতালৰ ফাৰ্মাচিষ্টক আটক। হৰিহৰ দুলিতে ভূত, এই ঘটনা সংঘটিত হৈছে GMCHৰ মাল্টি স্পেচিয়েলিটি হাস্পাতালত। GMCHৰ মাল্টি স্পেচিয়েলিটি হাস্পাতালত ঔষধ চুৰিৰ ঘটনাৰ সৈতে জড়িত থকাৰ অপৰাধত ৰঙাঘৰৰ আলহী হৈছে এগৰাকী ফাৰ্মাচিষ্ট। মঙলবাৰে সংঘটিত হৈছে এই ঘটনা। মাল্টি স্পেচিয়েলিটি হাস্পাতালৰ ফাৰ্মাচিষ্ট মৃদুল ডেকাক ভঙাগড় থানাত ৰখা হৈছে। ফাৰ্মাচীৰ ঔষধ চুৰিৰ অপৰাধত আটক কৰা হৈছে মৃদুল ডেকাক আৰু বৰ্তমানেও ফুটপোষ্ট অব্যাহত ৰাখিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে ফাৰ্মাচীৰ পৰা বিনামূলীয়া ঔষধ চুৰি কৰি বজাৰত বিক্ৰী কৰা বুলি অভিযোগ আছে মৃদুল ডেকাৰ বিৰুদ্ধে।